যত আমাৰ AICC তত্ত্বাবধায়ক জিতেন্দ্ৰ সিং ডাঙৰীয়া আহিছে সকলোৱে নিজৰ নিজৰ অঞ্চলত দায়িত্ব থকা অঞ্চলত সমষ্টিবোৰত কেনেদৰে কাম কৰিছে আমি তেওঁক অৱগত কৰাম আমাৰ লগত আমাৰ তৃণমূল পৰ্যায়ৰ কৰ্মীখিনি আমাক কেনেদৰে খবৰ দিছে কি পৰামৰ্শ দিছে ৰাইজৰ ফলৰ পৰা কি জ্বলন্ত সমস্যা গোটেইবোৰ আমি কথা তেখেতক আমি অৱগত কৰাম আৰু নিশ্চয় দলৰ নেতৃত্ব হাইকমাণ্ডে পিছত তেওঁলোকে এটা উচিত সিদ্ধান্ত ল'ব আৰু এই প্ৰত্যেকটা সমষ্টিৰ ভিতৰত আমি সকলোৱে একগোট হৈ আমি এই নিৰ্বাচনৰ যুঁজত আমি নামিম আৰু নিশ্চয় মই ভাবোঁ যদি আমি কষ্ট কৰোঁ আজিৰ তাৰিখত ৰাইজে আমাক আশীৰ্বাদ দিবলৈ প্ৰস্তুত হৈছে যদি কংগ্ৰেছ দল একত্ৰিত হৈ কষ্ট কৰে ৰাইজৰ আশীৰ্বাদ আমি পাম আৰু আমাৰ ফলাফল প্ৰত্যেক সমষ্টিত ভাল হ'ব চাওক মোক দলে যদিও এটা বিশেষ সমষ্টিৰ দায়িত্ব দিছে মই সামগ্ৰী পাহৰি যাম নেকি সামগ্ৰী মোৰ আগৰ কলিয়াবৰ লোকসভা সমষ্টিৰ এটা অংশ তাৰ পৰা ৰাইজে মোক দুবাৰকৈ সাংসদ হিচাপে দিল্লীলৈ পঠাইছে মই সামগ্ৰীত পাহৰি যাম নেকি বঙাইগাঁও পাহৰি যাম নেকি ছিডলি পাহৰি যাম নেকি ঢলাই পাহৰি যাম নেকি এইকাৰণে কৈছোঁ আমাক বিশেষভাৱে আমাক সময় দিবলৈ আমাক নিশ্চয় আমাক দলে আমাক ৰায় দিছে কিন্তু এই পাঁচটা সমষ্টি প্ৰত্যেক কংগ্ৰেছ একত্ৰিত হৈ আমি নিৰ্বাচনী যুঁজত নামিব লাগিব চাওক মোক যিকোনো মোক দলে যিকোনো দায়িত্ব দিয়ে মই দায়িত্ব 100% মানে নিজৰ জোৰ লগাই মই কৰোঁ মই যেতিয়া এটা দায়িত্ব পোৱা পিছত মানে মই তেতিয়া আৰু এক খোজ আগত এক খোজ পিছত মই নাৰাখোঁ দুটা খোজ মানে মানে জাম্প মাৰি মই নিজৰ দায়িত্বত সোমাই যাওঁ আৰু চাওক এইখিনি কথা যথেষ্ট গুৰুত্বপূৰ্ণ এইখিনি কথা মই সাংবাদিকসকলৰ আগত মই পাতিবলৈ বিচৰা নাই এই গুৰুত্বপূৰ্ণ কথাবোৰ প্ৰত্যেক বিষয়বোৰ আলোচনা হ'ব লাগে আলোচনা যোগেদি এই কথাবোৰৰ সমাধান ওলাব লাগে আৰু নিশ্চয় পৰৱৰ্তী সময়ত আমাৰ এটা উচ্চস্তৰীয় বৈঠক হ'ব গোটেইখিনি কথা আমি তাত পাতি ল'ম সেইখিনি বিজেপি কৰ্মী নে বিজেপি দলে কিছু গুণ্ডা বাহিনী মানে ভাড়াত লৈ এনেধৰণৰ কামখিনি কৰাইছে এইটো ইয়াৰ তদন্ত হ'ব লাগে বিজেপি কৰ্মী হয়নে নহয় মই ক'ব নোৱাৰোঁ কিন্তু এইখিনি মানুহ বিজেপি দলে গুণ্ডা বাহিনীবোৰ কিছুমান ভাড়াত লৈ তেওঁলোকে এইখিনি কাম কৰাইছে আৰু আজিৰ তাৰিখত বিজেপি এনেদৰে কাম কৰি থাকে ভাড়াত মানুহ লৈ ট্ৰলিং কৰায় আজিকালি মোৰ ফেচবুক পেজ বহুত চাই থাকে ভাড়াত মানুহ লৈ আজি তেওঁলোকে গুণ্ডা বাহিনীবোৰ পঠায় আৰু এইসকলৰ ওপৰত কোনো ধৰণৰ তদন্ত নহয় এই যোৱা ভাৰতজোৰা যাত্ৰাও সময়ত আমাৰ প্ৰদেশ কংগ্ৰেছ সভাপতি ভূপেন বৰাৰ ওপৰত যিজনে আক্ৰমণ কৰিলে তাৰ ওপৰত কিবা তদন্ত হ'ল একো নহয় তো ৰাইজে চাই আছে যে কেনেদৰে বিজেপি অহাৰ পিছত গুণ্ডা বাহিনীবোৰ বাঢ়ি গৈছে মাত্ৰ কংগ্ৰেছ দলৰ ওপৰত নহয় সমগ্ৰ ৰাইজৰ ওপৰত অত্যাচাৰ ব্যৱহাৰ কৰিছে উচ্চস্তৰীয় গুণ্ডা বাহিনীবোৰ মিডিয়া মালিকসকলক ডাঙৰ ডাঙৰ ব্যৱসায়ীসকলক আৰু তলৰ স্তৰৰ গুণ্ডা বাহিনীসকলে দোকানদাৰক ঠেলা চলা মানুহখিনিক মহিলাখিনিক তো গোটেই এটা গুণ্ডা এটা কালচাৰ এটা সংস্কৃতি বিজেপিয়ে আমাৰ অসমৰ ওপৰত জাপি ধৰিছে চাওক আমি নিজৰ দলৰ কথাবোৰ আমি সাংবাদিকসকলৰ আগত আমি কেনেদৰে আমি প্ৰকাশ কৰিম বা আলোচনা কৰিম এতিয়া মোৰ মিটিঙে মোৰ হোৱা নাই মোৰ এই বিহালী সমষ্টি সম্পৰ্কে আমাৰ আলোচনা আমাৰ AICCৰ লগত হওক আৰু আমাৰ তৃণমূল কৰ্মীখিনি যি বিচাৰিছে তৃণমূল কৰ্মীসকলৰ পৰা
যি পরামর্শ আহিছে আমি গোটেইখিনি কথা তথ্য সহকারে আমি তেখেতৰ সন্মুখত আমি প্রকাশ করি। আপোনাৰ ফেসবুক পেজত বাংলাদেশী মানুহ আছে বা তেনেকুৱা ধৰণৰ আছে বিজেপিয়ে কিন্তু কিবাগৰাকী মন্ত্রী চাওক এতিয়া আহা ডেৰ বছৰ লৈকে বিজেপি ফলৰ পৰা মোৰ বদনাম তেওঁলোকে গাই থাকিব, অসমৰ ৰাইজক অসমৰ সাংবাদিকসকলক আহা বাৰ তেৰ মাহৰ কাৰণে এনেধৰণৰ মানে ফাঁকি বাতৰি বাবে শুনিবলৈ আৰু সহ্য কৰিবলৈ মই আপোনালোক বিনম্ৰভাৱে অনুৰোধ কৰাইছোঁ। কিন্তু এইটো বিজেপি অন্তিম নহয়, এইটো প্ৰথম আৰম্ভণিহে। ডেৰ বছৰৰ কাৰণে যেতিয়ালৈকে নিৰ্বাচন নহয় আমাক বিভিন্ন ধৰণে নানান প্ৰকাৰে আমাক আক্ৰমণ বদনাম কৰিবলৈ চলাই থাকিব। আৰু এটা প্ৰশ্ন সাংসদ মহোদয়, কেৱল অসমতে নহয় এইবাৰ ঝাৰখণ্ডতো মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু গৌৰৱ গগৈ দায়িত্ব প্ৰদান কৰা হৈছে বিজেপিৰ ফালৰ পৰা, আপোনাক এ আই চি চিৰ ফালৰ পৰা কেনেধৰণে চাব? চাওক, চব দলৰ নিজৰ নিজৰ তেওঁলোকৰ মানে নিজৰ নিজৰ তেওঁলোকৰ ৰণকৌশল থাকে। আমাৰ কথা হ'ল যে ঝাৰখণ্ডত আমাৰ এটা এলায়েন্সত আমাৰ তাত চৰকাৰ আছে আৰু আমি হেমন্ত চৰেন যিজন এজন মানে জনপ্ৰিয় আদিবাসী এজন মুখ্যমন্ত্ৰী কি কৌশলেৰে তেওঁক জেললৈ পঠাই দিয়া গ'ল আৰু কিমান সময় তেওঁক জেলত ৰখা গ'ল আমি সকলোৱে দেখিছোঁ। এয়া হৈছে বিজেপি দলৰ তেওঁলোকৰ কূটনীতি যে আজি নিজৰ যদি মুখ্যমন্ত্ৰী তেওঁৰ মতে নচলে, বিৰোধী দলৰ মুখ্যমন্ত্ৰী তেওঁলোকৰ মতে নচলে, ইডি কেছ লগাই দিব, আৰু যদি তেওঁলোকৰ মতে চলে ইডি কেছবোৰ নাইকিয়া হৈ যায়। চেনেল যদি বিজেপিৰ মতে নিউজ প্ৰকাশ কৰে তেতিয়া তেওঁলোকৰ চি বি আই কেছ নাইকিয়া হৈ যায়। যদি ব্যৱসায়ীয়ে যদি বিজেপিক ভাল পোৱা ব্যৱসায়িক নিজৰ কোম্পানীটো গোটেই 100% বিক্ৰী কৰি দিয়ে তেতিয়া তেওঁলোকৰ কেছ নাইকিয়া। অসমত যদি কোনোবা ইউনিভাৰ্চিটি কোনোবা শক্তিশালী মুখ্যমন্ত্ৰীৰ কথা শুনে তেতিয়া ইউনিভাৰ্চিটি তেওঁলোকৰ বাচি থাকে। তো আমি বহুত এনেধৰণৰ আমি কথাবোৰ আমি পাই থাকোঁ। চবেই আমি ভাবিছোঁ যে ৰাইজে আজিৰ তাৰিখত শান্তি বিচাৰে আৰু এনেধৰণৰ দমনকাৰী ৰাজনীতিৰ পৰা মুক্তি বিচাৰে।